জয় হরি বৃনিদা হিনারা হরি রাম রাম কে হরি নারায়ণ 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 জয় হরি গোবিন্দ নারায়ণ রাম রাম কে হরি রাম রাম কে হরি প্রথমে প্রণাম ব্রহ্ম রূপী রণ নারায়ণ নারায়ণ জনার্দন নারায়ণ নারায়ণ আজি মোর পরম সৌভাগ্য লক্ষ্মী নারায়ণৰ দুয়োকে লভিলো দৰ্শন হে প্ৰভু দয়াময় হে পৰম করুণাময় জগত জননী দুয়োৰে চৰণতে এনেকে নাৰদৰ শত সহস্র কৌটি প্ৰণিপাতে কৰিব গহন ওঠা দেৱৰ্ষি প্ৰভু তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নথৈ আনন্দিত নাৰায়ণ বাৰু কোৱাচোন দেৱৰ্ষি তোমাৰ বৈকুণ্ঠ আগমনৰ উদ্দেশ্য কি নাৰায়ণ উদ্দেশ্য প্ৰভুৰ কি আছে লক্ষ্মী নাৰায়ণৰ যুগল চৰণ দৰ্শন কৰাই এনেকে নাৰদৰ পৰম উদ্দেশ্য কিন্তু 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 বুলি ৰলা কিয় দেৱৰ্ষি মুক্ত মনে ব্যক্ত কৰা তোমাৰ মনৰ অভিলাষ হে প্ৰভু দয়াময় সে দুজনৰ অত্যাচাৰ ধৰিত্ৰী আছে মিয়মান হৈ অহনিশে আপোনাৰে সেবিছে চৰণ হে প্ৰভু দয়াময় দেৱৰ্ষি সেই ধৰিত্ৰীক উদ্ধাৰৰ উপায় তুমি কেতিয়া চিন্তা কৰিবা প্ৰভু দেৱৰ্ষি নাৰায়ণ তাৰ বাবে তুমি নকৰিবা অলপো সংশয় নাৰায়ণ কাল প্ৰাপ্ত নহয় মানে দুষ্টৰ একোৱেই নহয় সম্ভৱ সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু শান্তসকলক পালন কৰি ধৰা ধামত মই থাপিম ধৰ্ম এ মোৰ প্ৰাণ গোপাল কিন্তু প্ৰভু এই কাৰ্যত
তুমিও মোক সহায় কৰিব লাগিব। নারায়ণ সালনা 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 কারণে নিশ্চয় সালনাত পার্গত এই কথা মই আগে জানিব লাগিছিল, কিন্তু জনার্দন এই সৃষ্টিৰ আদি অন্ত বুজিবৰ শক্তিকত মোৰ একেবাৰে অভাৱ। আপুনি সেই শিক্ষাখন দিলেহে মই আপোনাৰ নতচাৰ কৰাতে সুবিধা প্ৰদান কৰিব পাৰোঁ নে কি কয় প্ৰভু? তুমি বৰ চতুৰ দেৱৰ্ষি। নারায়ণ, এইবাৰ মানে প্ৰভুৱে আকৌ সৃষ্টিত নতুন লীলাৰ পাতনি মেলিব। হে প্ৰভু দয়াময়, দেৱৰ্ষি উভয়ৰে চৰণত পুনৰ প্ৰণিপাত জনাই দাসে মই মাগিছোঁ বিদায়। যোৱা দেৱৰ্ষি, মনোবাঞ্ছা পূৰ্ণ হওক। ঈশ্বর পরম বিষ্ণু সচিদানন্দ বিগ্রহ অনাদির ধীর গোবিন্দে সর্বকারণ কারণ সর্বকারণ সর্বকারণ কারণ সর্বকারণ কারণ সর্বশ্বর ভাগ্যশ্রী পদ্মে পদ্মালয়ে শুভে সর্বিদ মহিমান দেবী महालक्ष्मी नमस्तुते लक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते नारायण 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 नारायण। हे प्रभु कमल लोचन, दिव्य যজ্ঞ বরাক স্বরূপে ততালিকে আবির্ভাব হই দুষ্ট দৈত্যক তুমি বিনাশ করা। প্রভু তোমার আচর চরণত প্ৰণিপাত জনাই এবে মই মাগিছোঁ বিদায়। তোমাতে হে ললুনা হে ললুনা করা কৃপা এক বার নারায়ণ করা কৃপা এক বার নারায়ণ তোমাতে শরণ ললু নারায়ণ ললু নারায়ণ করা কৃপা এক বার নারায়ণ করা কৃপা এক বার নারায়ণ করা কৃপা এক বার নারায়ণ নারায়ণ। ইমান সুন্দৰ গীত, এই গীত যেন মই কাহানি বা শুনিছিলোঁ। স্বরূপানন্দ হৃদয়ানন্দ হরি পরমানন্দ গোপাল গোবিন্দ রাম মাধব ভক্ত জনর তুমি বান্ধব ভক্ত না
সুন্দৰ বালক আৰু কি কৰিছা তুমি বনৰ মাজত অকলে অকলে দৈত্যৰাজ হিৰণ্যকশিপুৰ পুত্ৰ মই নাম মোৰ প্ৰহ্লাদ প্ৰহ্লাদ আপুনি বাৰু কোন আপোনাৰ মুখৰ গীতবোৰ মোৰ ইমান ভাল লাগে মোকো বাৰু এনে গীত শিকাবনে নাৰায়ণ বাছা প্ৰহ্লাদ গীত গাই ঘূৰি ফুৰে আমাৰ দৰে সন্যাসী ফকীৰেহে যাৰ খাবলৈ এমুঠি অন্ন নাই আৰু যাৰ পিন্ধিবলৈ এখনি বস্তু নাই তেনে লোকেহে হৰি কীৰ্তন কৰি ফুৰে তুমি হলা ত্ৰিভুৱন বিজয় দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ তোমাৰ আকৌ হৰি নামৰ আৱশ্যকতা কিবা আছে প্ৰহ্লাদ ৰজাৰ ল'ৰা হ'লে হৰি কীৰ্তন কৰিব নোৱাৰি বুলি আপোনাকনো কোনে ক'লে নাৰায়ণ বাছা প্ৰহ্লাদ ৰজাৰ ল'ৰা হ'লে হৰি কীৰ্তন কৰিব পাৰে সঁচা কিন্তু তুমি হলা দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ তোমাৰ পিতৃ হৰিৰ মহাশত্ৰু তোমাৰ পিতৃয়ে এই কথা মানি নলয় বাছা প্ৰহ্লাদ মোৰ পিতৃয়ে সেই হৰিক মহাশত্ৰু বুলি ভাবিছে কিয় নাৰায়ণ তেওঁকো জানো একেজন ঈশ্বৰে স্বজন কৰা নাই বাছা প্ৰহ্লাদ তেওঁকো সেই একেজন ঈশ্বৰে স্বজন কৰিছে কিন্তু বাছা প্ৰহ্লাদ তোমাৰ পিতৃয়ে এই কথা মানি নলয় তোমাৰ পিতৃয়ে যদি তুমি হৰিনাম লোৱা বুলি গম পাই তোমাক খং কৰিব বাছা প্ৰহ্লাদ তাৰ কাৰণে আপুনি চিন্তা নকৰিব নাৰায়ণ মই মোৰ পিতৃক এই কথা কম তেওঁ মোৰ কথা নিশ্চয় শুনিব কাৰণ তেওঁ মোক বৰ মৰম কৰে নাৰায়ণ বাছা প্ৰহ্লাদ তুমি চেষ্টা কৰিলে পাৰিবা মই বুজিছোঁ বাৰু তোমাক মই সৰোবৰৰ তলতে 2-4টা গীত শিকাই দিম আৰু মই গাই যাম তুমি মোৰ লগে লগে গাই যাব হ'বনে বাছা প্ৰহ্লাদ গুৰুদেৱ তেন্তে বোলে সৰোবৰৰ তললৈ যাওঁ বাছা প্ৰহ্লাদ তুমি বাৰু হৰিক কেনেকৈ আৰাধনা কৰিব লাগে জানানে নাজানো গুৰুদেৱ তেন্তে বাছা প্ৰহ্লাদ মই প্ৰথমেই তোমাক হৰিক কেনেকৈ আৰাধনা কৰিব লাগে শিকাই দিছোঁ ওম নমঃ ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় ওম নমঃ ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় সুন্দৰ বাছা প্ৰহ্লাদ মই গাই যাম তুমি একান্ত মনেৰে শুনিবা শুনা বাছা কৰ্ণ ভৰি নমো নাৰায়ণ নমো নাৰায়ণ বাছা প্ৰহ্লাদ কোৱাচোন এইফালে মই নমো নাৰায়ণ নমো নাৰায়ণ সুন্দৰ গোৱা বাছা মুখ ভৰি নমো নাৰায়ণ নমো নাৰায়ণ নমো নাৰায়ণ নাৰায়ণ আইক চিনি পায়নে এই কথা আকৌ কিয় সুধিলা বাছা প্ৰহ্লাদ কাৰণ যেতিয়া মই মাতৃৰ গৰ্ভত আছিলোঁ আপোনাৰ এই শুৱলা গীত মাত আৰু বিনৰ ৰংকাৰ মই শুনিছিলোঁ বাছা প্ৰহ্লাদ মই হ'লো দেখে বিদেশে গীত গাই ঘূৰি ফুৰা সন্যাসী ফকীৰ ক'ৰবাত হয়তো শুনিবও পাৰে এইবিলাক কথা বাদ দিয়া এতিয়া বেলিও বেছি নাই আমি গৃহমুখে যাত্ৰা কৰোঁ তোমাক নাপাই তোমাৰ আয়ে চাগে চিন্তাত ব্যাকুল হৈ আছে বাছা প্ৰহ্লাদ মই গীত গাই যাম তুমি মোৰ লগে লগে গাই যাবা হ'বনে বাছা প্ৰহ্লাদ হ'ব গুৰুদেৱ হৰি নামে হৰি নামে হৰি নামে সাৰ হৰি নামে কৰি আছে জগত ধাৰ বাছা প্ৰহ্লাদ গোৱাচোন হৰিৰ নামে
নারায়ণ হরির নামে নারায়ণ সুন্দর হরি নামে করিয়াছে জগতকু ধার হরি নামে হরি নামে হরি নামে হার হরি নামে করিয়াছে জগতকু ধার হরি নামে করিয়াছে জগৎ